चोरी करवा लो, बैग चोरी करवा लो, कोई चीज चोरी करवानी है तो अभी बता दो, बता दो, जैकेट वालो, जैकेट वालो, जैकेट, गुली गुली गुली। अरे भाई साहब बैग उठवाएंगे 500 रुपए में, एक बैग उठाएंगे पर मोल भाव करके 50 रुपए में मान जाएंगे। गुली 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 बैग उठा, बैग उठा गुली। अरे वाह इतने सारे लोग जैसे पैसेंजर को लूटने के लिए, आज तो मेरी किस्मत चमक गई, ये मैं घर लूटा पीटा जाऊंगा। ये आप लोग तो समझ ही गए होंगे कि आज का नाटक रेलवे प्लेटफॉर्म पर आधारित है, जरूरी नहीं कि सारे प्लेटफॉर्म ऐसे ही हो। आज के नाटक में प्लेटफॉर्म पर रहने वाले बच्चे को छोटा मोटा धंधा करके अपनी प्लेटफॉर्म पर बिताते हैं। एक दिन शहर में दंगा हो जाता है और कुर्बान नाम का एक बच्चा उसका शिकार। वहाँ पर एक पुलिस कांस्टेबल भी है जो दंगों के समय बच्चों के साथ शांतिपूर्वक रात बिताता है। क्या बच्चे प्लेटफॉर्म खाली कर पाएंगे या फिर बच्चे अपनी पूरी जिंदगी रेलवे प्लेटफॉर्म पर ही बिता देंगे? यही आज हमें देखना है, जिसका नाम है प्लेटफॉर्म। नाटक के निर्देशक हैं श्रीमान दो कुमार, और नाटक प्रस्तुत करने वाले हैं नॉर्थ ईस्ट थिएटर एकेडमी असम। तो देखते हैं आज का नाटक प्लेटफॉर्म। ट्रिंग ट्रिंग। हां मां भाई तू मोबाइल पे बात कर रहा है और तू खाना खा रही है, और इन लोगों को देखो कैमरे में फ्लैश इस्तेमाल कर रहे हैं। करो करो ये प्लेटफॉर्म जो है, लेकिन ऑडिटोरियम में ये सब अलाउड नहीं है। ऑडिटोरियम में खाना पीना, मोबाइल फोन और कैमरे का फ्लैश चमकाना बिल्कुल मना है। तो देखते हैं आज का नाटक प्लेटफॉर्म। अरे ये प्लेटफॉर्म नहीं ऑडिटोरियम है। Oh,
इतना लेट क्यों? ट्रेन आने का टाइम हो गया, जल्दी करो जल्दी करो। जा रहा हूँ ससा। ओए जल्दी कर जल्दी कर। ओए अली बाबा जा को तो मुनिया छोया लेट न कर भी। ओए बुला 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 जल्दी कर जल्दी कर। बोल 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 अटेंशन प्लीज। এটা বিশেষ জরুরি ঘটনা। আজি পুৱা 5 বজাত আহি পাব লগা উজনিমুৱা কাঞ্চনজংঘা এক্সপ্ৰেছ আৰু ব্ৰহ্মপুত্ৰ এক্সপ্ৰেছ ট্ৰেইন দুখন বঙাইগাঁৱৰ ওচৰৰ দলঙত বোমা বিস্ফোৰণ হোৱাৰ বাবে আবদ্ধ হৈ চলাচলত ব্যাঘাত জন্মিছে। সেয়ে পুনৰ জাননী নিদিয়ালৈকে আজি নামনিমুৱা আৰু উজনিমুৱা সকলো ট্ৰেইনৰ চলাচল অনিৰ্দিষ্টকাললৈ বাতিল কৰা হৈছে। সবিশেষ খবৰৰ বাবে 6 নং কাউণ্টাৰত যোগাযোগ কৰিবলৈ যাত্ৰীসকলক অনুৰোধ কৰা হ'ল। পইচাটো পাবিয়ে আজি নহয় কালি পাবি, ভাগি নাযাওঁ নহয় চালা বেমান। কি খাইছে তহঁতে? বন ক'ত পালি? আজি কামানি হৈছে তহঁতৰ ধুনীয়া 1 টকা, তোৰ 20 টকা, তোৰ 1 পইচা বি নাই। দে 20 টকা জমা দে, সারা দিন আমি ঠান্ডা পানি খাই আছো, সারা দিন রোদে রোদে ঘুরি পোস্টার মারিছো, 20 টকা দিছে, ভুকত পেট জ্বলি গৈছিল, 10 টকার একটা দুসা খালো, মুনিয়ার মকুলে বোলে একো খোৱা নাই, পকেটত 10 টকা আছিল, 3টা বন আর 3 কাপ চাহ আনি দিয়া খাবলৈ লৈছো। হু তহঁত দুটাই বি খা, ল ল আকৌ
শুন ল তয়ো খা মকবুল ল সাহা পয়সা দিয়া রানীদি খা মই তো দোসা এটা খাইছো খালি পেটে থাকাতকৈ যি পাইছো তাকে খাই পেলা ট্রেন কেতিয়া কৈ চলিব একো ঠিক নাই জলদি গাড়ি চলাই অহা নাই বোলে মানুষবুরে কোয়া শুনিছো বোমা দি দলং উড়াই দিছে ভাল কৰিবলৈ কমেও এক সপ্তাহ থাকিব আজিপুরা ভুকত মরি গলে ভি নেখাও থাকিলে সবে ভাগ করে খাম না থাকিলে না খাও মুখ তহত রানী পাতিছ ম তহ সবরে কথা ভাবিব লাগিব তু পয়সা পাও বস্তু পাও সবানি মোর হাতত জমা দিবি তেতিয়াহে মই কিবা এটা কইব পারু বাহিরে বাহিরে কামাই কই যদি তো অকলে ধুসা খাই দিও কেনে গো চলিব বাৰু কসম আজিপুরা ভুকত মরি গলে ভি নেখাও ল রানী দি এয়া সারি টাকা দুনিয়া পানি খাবি দে পুলিশ
সচাই নে কসম খাই কইছো। হবাব বাবু পয়সা পিছন লবে কইছো নহয় এক পয়সা কামাই নাই আজি দিনটো একো খোৱা নাই বাবু। ট্রেন নচলিলেতো আমাৰ কামানি নাই তহঁতৰ চলি যায় যে আমাৰহে চলা দিগদাৰী কালিলৈ ট্রেন চলিলে লৈ লবি যা। কাইলৈ দিব ট্রেন চলিলে দিব ভাল আছে দলাখান দেখাই দেখাই মেল চলাটো কিহে পাইছে Thank you.
পকেট মারিছ থানালে বল ঐ তোর পকেট চাও তোর পকেট চাও চাও বল তহ তিনিওটা থানালে বল হ্যাঁ কত লুকুয়াবি কত লুকুয়াবি পিটন খালে খুড় খুড়কে উলিয়াই দিবি গোটাই সোপা পয়সা বল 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 থানালে বল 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 থানালে বল বল
তেতিয়া সেই সব কথা ভাবিবলৈকে ভাল নালাগে। তোমার নামটো কি বুলি কৈছিলা? আলি বাবা, ইহঁতে মোক আলি বুলিয়ে মাতে। মোৰ নাম হীৰা, তামোল পাণ বিক্ৰী কৰোঁ। ৰাণী দি আমাৰ ৰাণী, আলি বাবা ৰাণী দি পদিকা। প্লেটফৰ্মত পোৱা পেলনীয়া টিং, পলিথিনৰ মোনা, সেই সব বেছি সিও দুৱে পইচা কামাই কৰে। আমি সবেই কাম কৰিয়ে খাওঁ। দিনটোৰ কামানিখিনি গধূলি আমি ৰাণী দি হাতত জমা দিওঁ আৰু ৰাণী দিয়ে পেণ্ডিকাৰ পৰা ভাত আনে আৰু আমি সবেই খাওঁ। মোনা বোলো, মই চিনেমাৰ পোষ্টাৰ মাৰোঁ। মোৰ বাহিৰে ইহঁত সবৰে কাম এই প্লেটফৰ্মত। আৰু তুমি? মই বিৰু, মই বুট পালিচ কৰোঁ। মুন্নাই গান গায়, ই মগ বোলে তাৰ বিক্ৰী কৰে আৰু ই কুৰবানে খবৰ কাগজ বিক্ৰী কৰে। আৰু মুনিয়া আছে, তাই অন্ধ, ব্ৰিজৰ ওপৰত তাই বহি থাকে। আৰু মই কি কৰোঁ জানা? মই গান গাওঁ, গান লিখোঁ আৰু গান শিকাওঁ, কেতিয়াবা কেতিয়াবা ছবিওৱা, খবৰ কাগজত খবৰ। আজিৰ পৰা মই তোমালোকৰ মাজৰে এজন। বেয়া পাবা? আপুনি আমাৰ লগত থাকিব? আপোনাৰ ঘৰ নাই? আছে, মোৰো ঘৰ আছে। কিন্তু আজিৰ পৰা সদায় গধূলি গধূলি মই তোমালোকৰ মাজলৈ আহিম। দিনটো যিমান উপাৰ্জন কৰোঁ তাৰ এটা অংশ ৰাণীৰ হাতত জমা দি থৈ যাম। আজিৰ পৰা মই তোমালোকৰ 10 নম্বৰ মেম্বাৰ হ'লোঁ। আপোনাৰ জন আমাৰ দৰে মা বাবা ভাই বুলি নাই। তুমি কি গান গাওঁ বুলি কৈছিলা? হিন্দী চিনেমাৰ গান। এতিয়াৰ পৰা কেৱল হিন্দী চিনেমাৰ গান গালেই নহ'ব, মই তোমালোক আটাইৰে বাবে গান লিখিম আৰু আমি সকলোৱে গাম। তোমাৰ নামটো কি বুলি ক'লা? কুৰবান। তুমি পিছে নিজে খবৰ কাগজ পঢ়া নে নপঢ়া? নাই, মই পঢ়িব নাজানো, আমি কোনেও নাজানো। ঠিক আছে, এতিয়াৰ পৰা মই তোমালোকক লিখা পঢ়া কৰিবলৈকে শিকাম। মই তেনেহ'লে এতিয়া গৈ থাকোঁ। ৰ'বা, তোমালোকে পিছে মোক কি বুলি মাতিব? মামা। মামা? ঠিক আছে, মামা বুলিয়ে মাতিবা। ৰাণী লোৱা, এয়া আজিৰ দিনটোৰ মই 20 টকা তোমালোকৰ হাতত জমা দি থৈ গ'লো। ইচ, আজি নালাগে, আপুনি পাছত দিব। মামা, আপুনি আজি জমা দিব নালাগে, আমি বেয়া পাম। মই তেনেহ'লে তোমালোকৰ লগৰ নহওঁ। কিয় নহ'ব? কিন্তু আজি নহয়, আমাৰ যেতিয়া দৰকাৰ হ'ব আপোনাক নিজে খুজিম। যোৱা যোৱা দুদিন ট্ৰেইন বন্ধ আছিল, আমি একো নোখোৱাকৈ কটালো। ঠিক আছে, এতিয়া তেনেহ'লে মই গৈ থাকোঁ। মামা, তামোল এখনকে খাই যাওঁ। দিয়া। এতিয়া তেনেহ'লে মই আহোঁ। ভাল মামা। কি হ'বলৈ গৈছিলে আৰু কি হৈ গ'ল চাচোন। মানুহজনক মই প্লেটফৰ্মত ঘূৰি ফুৰা প্ৰায় দেখোঁ, কেতিয়াবা মোৰ পৰা তামোল কিনিও খায়। খবৰ বিচাৰি আহে চাগে। এই বাবুবিলাকৰ মাজতো ভাল মানুহ নথকা নহয়। মুন্নাৰহে কিন্তু কপাল খুলিল দেই এইবাৰহে। ৰেডিঅ', দূৰদৰ্শন, কোনে জানে অভিজিৎ কুমাৰ চানুভি হৈ যাব পাৰে। ভালে, আমি তেতিয়া মুম্বাই ফিল্মত থাকিম। ৰাণীদি, ৰাণীদি, আরে মুনি রড়ো পড়িনি, রানীদি এই আসা 20 টাকা না হয় রে। 20 টাকা? মানুষে শুনে একদম হাসর দি কইছে। লৈ গৈছিল নহয় সৰু ঘৰ এটা,
বাড়ি নথকা ও ঘড়ি মুন্নাই কইছে মামার ঘরটোর বোলে কিতাবে কিতাব কেটামান বাজানাও আছে বোলে আর কি জানো কি মামাই বোলে মজার মজার ছবি আঁকে পান তামোলৰ ডলা ডিঙিত ওলোমাই লৈ থকা হীৰা বুট পালিছ কৰি থকা বিৰু আৰু খবৰ কাগজ বিক্ৰী কৰি ফুৰা পূৰ্বানো ছবি আঁকিছে বোলে ইচ সঁচা সঁচাটো বহুত ডাঙৰ ছবি ইমান ডাঙৰ ছবি আলৈ আনিব নোৱাৰিলোঁ হয় সেইবাবে আমি চবেই দি চাবলৈ যাওঁ সব একে ঠাইত জুম বান্ধি আছো যে এখন চা কি
কুরবান এটার মালিকর দোকান পা কিনি আনিলে এতিয়া থই দে মোর হাতে তেরা ও কুরবান কো কি বিক্রি পচারি বলা দোকান লৈ গৈছে মানে বজার লৈ গৈছে ও তহতে একো গম পোৱা নাই কি গম পোৱা নাই কি হল মই বি ভালকে নাজানো মামা আহিলে গম পাবি ঐ তই কি উল্টা পুল্টা কৈ আছ কি হৈছে সঁচা কথা কব কেলে ভালকে জনাই নাই মই মামাই কৈছে এইসব কথা যত তো যা তা আগত কৈ নুফুৰিবা মামাই আৰু কৈছে প্লেটফৰ্মৰ বাহিৰলৈ কোনো নাযাবা সব একে ঠাইতে থাকিবা ইফালে ইফালে কুৰপা নিকালৈকে অহা নাই ঐ আমি সবে গৈ কুমাৰ দোকান গ'ল অ' গ'ল ঐ খবৰদাৰ প্লেটফৰ্মৰ বাহিৰলৈ কোনো নাযাবি আহিলে নিজে আহিব নাহিলে পকৰা মৰক ঐ তোৰ মৰাৰ কথা কলি যে আসলতে না কিবা কথা লুকাছ নহয় মই কব নোৱাৰো মামা আহিব মামা সুধিবি মোক একো নুসুধিবি ঐ হীৰা বিৰু মোক বুধ চাওঁ এফালা এইসব পোষ্টাৰ মামাই দি পঠাইছে তহঁতে আঠা লগাই দে মই মাৰি যাম পোষ্টাৰ মামাই দি পঠাইছে ক'ত মাৰিবি ইয়াত চাহাৰা প্লেটফৰ্মত লগা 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 জরুরি ঘোষণা বিক্ষিপ্তভাবে নগরের উত্তপ সাম্প্রদায়িক সংঘর্ষ ঘটার পরিপ্রেক্ষিতত আজির পর অনির্দিষ্টকাল সন্ধ্যা 5 বজার পর পুয়া 5 বজালে সান্ধ্য আইন বলবৎ করা হয়েছে। এই সময়সত যাতায়াত বজার সমার জনসমাগম বন্ধ থাকিব। কোনো লোক বাতলৈ নোলায় যে যিকোনো অপ্রীতিকর পরিস্থিতি আর সন্দেহজনক ব্যক্তির চালচলন চকুত পড়লে 2-3-3-05-26 নং ফোন নম্বর ততালিকে জানাবলৈ জিলা প্রশাসনের তরফের পৰা অনুরোধ করা হয়েছে। উড়া বাতরিত কাম নিদিব, নেদেখা ঘটনা বিশ্বাস নকরিব। এটি জরুরি ঘোষণা, বিক্ষিপ্তভাবে নগরের উদ্যোগ সাম্প্রদায়িক সংঘর্ষ ঘটার পরিপ্রেক্ষিত আজির পর অনির্দিষ্টকাললৈ সন্ধিয়া 5 বজার পর পুৱা 5 বজালৈ সান্ধ্য আইন বলবৎ করা হয়েছে। রাস্তায় কাকর দুই তলার বিল্ডিং এটার পর মামাই কুরবান কুরবান বলে চিঁড়ি মাতিলে মই রই গল। অলপ পাছত দেখো 4-5টা মানুষে আহি মো ঘেরাও করে ধরেছে আর আর ঘুষি বলে ধরেছে। মই পড়ি গল, বেহুশ হয়ে গল। তারপর না জানো খোঁজ পাই দেখো পুলিশ ডাক্তার মামা আর বহুত কোনোবা কোনোবা হাতখন ভাগিল কি জানি। মামাই থই গৈছে পুলিশৰ লগত আহিব, দোকান বজাৰ সব বন্ধ, ৰাস্তাই ৰাস্তাই খালি পুলিচ ঘূৰিছে, য'ত ত'ত মারপিট, খুন খাৰাবা, নাম সুধে আৰু মাৰে। মামা নথকা হলে আজি মোক মাৰি পেলালে হেঁতেন।
পকা রাস্তাত পিছল খাই পড়ল। মারপিট নহয় তো, নাম কি? বলো নাম কি? এই দোনাক তোর তোর এই সরি কি নাম তো? বুঝিস নাম কোয়া নিখে উপাধি ধর্ম। কব লাগে কব লাগে, পুলিশে খুঁটিলে নাম উপাধি ধর্ম কব লাগে, নিরাপত্তার কথা আছে। ক ক ক ক কার কি নাম, ক কার কি ধর্ম ক। আমি কব নোৱাৰো। কব নোৱাৰো নিজৰ নাম ঠিকনা কব নোৱাৰো? ঠিক ঠিক কৰিছ, মুখেৰে নামাতি ঠিক কৰিছ, মুখেৰে নামাতিলে সব মানুহ মাতিলে অসমীয়া বঙালী বিহারী বাংলাদেশী। এই ভগবানের নাম নলবি পাপ হব, পাপে মৃত্যু। ভগবানের নাম ললেই ধরা পড়ে যাবি, কোন হিন্দু কোন মুসলমান কোন খ্রিস্টান। তার মাকজনী মরি থাকে, বসির মতিয়াই পাই তুলি তালি সমাজরে করিল। সেদিন টিবি বেমারত আক্রান্ত হয়ে বসির মতিও মরি থাকিল। মুসলমানের ঘর ডাঙর দীঘল হয়ে মুসলমান নাম ললে কুরবান। সেই কাক ইহতি সিহতর রানী মানে বস হয়ে গল রানী। ইহত সবরে এনেকা
কার কি জাত, কার কি ধর্ম, কার কি সম্প্রদায় কোনো নেজানে। আর তাকে কাজিয়া করার কোনো দরকার নাই। জাত পাত ধর্ম সম্প্রদায় এইব নহলেও যে মানুষ সুখে শান্তি জিয়াই থাকবেন ইহতে তার প্রমাণ। চিনাকি দিবলে নাম এটা লাগে কারণে আমার সকলের একটা নাম আছে, বস ইমানে। বুঝছো মামা, একদম পরিষ্কার করে বুঝি পাইছো। বুঝছে মামা, এই এই জাত পাত ধর্ম অধর্ম এইবিলাক লয়ে যত সব দাঙ্গা হাঙ্গামা মারপিট খুন খারাপি হনাহানি। আজি তিনি রাতি শুবলে ফুরসত পোৱা নাই। ভগবান আল্লাহ গড সব হৌ আসমানত ফস্তি মারি ফুলি আছে, আমার তো কোনি নাই, ফুরসত নাই। আল্লাহ ডাঙর নে ভগবান রাম ডাঙর, সব ডাঙর সব ডাঙর, কোনো ঘরু নহয়, খালি এই ধুদার বান্দা কনিষ্ঠ বল মতিউর রহমান খরু। নমস্কার, মোর নাম মতিউর রহমান, মুসলমান। বুঝছে মামা, আজি তিনি রাতির পাছত দুনিয়াত শুবলে এটুকুরা অনন্তন জায়গা পাইছো, যত কোনো জাত নাই, ধর্ম নাই, সম্প্রদায় নাই, মানুষ আছে, মানুষ ইমানদার মানুষ, স্বেচ্ছা মানুষ। মধু মামা, গুড নাইট, গুড নাইট, সব শুব, সব শুব, ভগবান আল্লাহ গড সব শুব, ময় শুম, গুড নাইট এভরিবডি, গুড নাইট মামা, গুড নাইট। নিশ্চিন্ত মনে শুবলে এডোখর ঠাই বিচারি পাইছে শুবলে। এতিয়া আপনার কোনো বাহির নালাব, রাতেপালে পরিস্থিতি বুঝি ব্যবস্থা লওয়া হব, সিটির ভিতরলে সোমাবলে রাতেপা আপনার এসকোর্ট দিয়া হবে। প্লেটফর্মের সকল মানুষ রাতেও প্লেটফর্মতেই থাকবে, রাতেপা নিরাপদে যাবা যাবনে? বারো যাবা যাব, এতালেক কোনো অঘটন ঘটার খবর আসা নাই, কালিলে পয়া বেলা বলে পরীক্ষামূলকভাবে সান্ধ্যান তুলি লওয়ার সম্ভাবনা আছে। রক্ষা হলে হয় দে, নহলে বড় কষ্ট দে। হয় হয় বড় কষ্ট। মুন্না
ওই মুন্না মামা গানটুকে গা নতুন গানটু সকলোরে মনগুলো অল্প ভাল লাগিব গা গা এ বেয়া নহয় মোর হাতত একটা ট্রানজিস্টর আছে পিছে রাতি এটা বাজাত কত বাজিব মুন্না গা গাই দে মুন্না পকেটত তোর বাজানো আছে নহয় আছে থিয় হই দবার ভিতর যেনে গাও তেনে আমিবর যেনবা প্যাসেঞ্জার তোমালোক ধরবা দে Thank you.
ইয়াতকে এটা থাকো নটা বহ একেবারে এত ঘেং শুন আজির পর তহতি ইয়াত থাকিব নোৱাৰ থাকিব নোৱাৰো কেলে কেলে এইখন তো ঘর পাইছো নাকি ইয়াত কোনো ঘর বানি থাকার নিয়ম নাই তেনে হলে আমি কত থাকি কত থাকো আমি কেনে কই জানো যত মন বলিবি আজি এই প্ল্যাটফর্ম খালি করে দিবি শুন পড়হিলে মিনিষ্টার আহিব রেল মন্ত্রী লগত জিএম আহিব এই সব সব সাফা করিব লাগে সাফা করো আমি রাতিয়ে থাকি নহব ইয়া তো কোনো থাকিব নোৱাৰিবি নিরাপত্তার কথা আছে পড়হিলে না থাকো কোনো দিনেই থাকিব নোৱাৰ তহক ইয়াত ঘর হব এই প্ল্যাটফর্ম ভাঙি পেলোৱা হব রেল লাইন অন্য ফলে যাব আজির ভিতর খালি করে দিবি মঞ্চ ভেটি চাং সংগঠন বহুত মানুহ একেলগে গোট পিট খাই কিবা এটা কৰিব পৰা এডোখৰ ঠাই আমি নটাই ইমান দিন ইয়াতে গোট পিট খাই আছো এইখন কি আমাৰ প্লেটফৰ্ম নহয় দেখত এনেকুৱা কিমান প্লেটফৰ্ম আছে প্ৰতিটো প্লেটফৰ্মতে এনেকুৱা ধৰণৰ বহুত ষ্টেচন আছে
আর প্রতিটি প্লেটফর্মে তোমালোকর দরে বহুত অগরহীন ব্যবহার করে আছে। স্বর্গ খাইছে, স্বর্গ খাইছে, খেদা খাইছে, সকাল খাইছে, আজরি কাহি অনা হয়েছে জিয়াই থাকার অধিক। তোমালোক ন যা, এই প্লেটফর্মের গে গই এদিন 100 জন হবা, এদিন 1000 জন হবা, হয়তো এদিন 1,00,000 হবা। তোমালোকে গড়ি তুলব লাগবে তোমালোকর আসল প্লেটফর্ম, জিয়াই থাকার ভেটি, অধিকার অর্জনের মঞ্চ, আর সেইখানে হব তোমালোকর আসল প্লেটফর্ম। তারপর কেতিয়াও কোনেও আমাক আঁতরি অহার হুকুম করব। কিমান ডাঙর কাম এটা করবলে যাবলে ওলাইছা তোমালকে হয়তো নিজেই বুঝি পোৱা নাই। মই বুঝি পাইছো মামা, সেইভাবে এটো কৈছো, আপুনিও যদি আমাৰ লগত গলহেতেন। মইতো সদায় তোমালোকৰ লগত থাকি, তোমালোক জলৈকে নযোৱা, যিয়েই নকৰা, মই ইয়াৰ পৰাই তোমালোকৰ প্ৰতিটো খোজৰ শব্দ শুনি থাকিম। মামা বুঢ়িয়া, সেইখন প্লেটফৰ্ম মোৰ কিমান চিনাকি, কত সিঁড়ি আছে, কত বেঞ্চ আছে, কত কত বেড়া আছে, মই মই সব জানো। ইয়াত মই কতো জুতি নাখাওঁ, কতো খুন্দাও নাখাওঁ। বাকিবোৰ প্লেটফৰ্ম এনেকুৱাই নেকি মামা? নহয় বুঢ়িয়া, সকলো প্লেটফৰ্ম একে নহয়, সেইবাবে খোজকাঢ়োতে ক'ৰবাত ক'ৰবাত তুমি খুন্দা খুন্দলি খাবাই, ক'ৰবাত হয়তো উজুতিও খাবা, পাছলৈ দেখিবা সব ঠিক হৈ যাব। আৰু আৰু এইখনতো এনেও আমাৰ আচল প্লেটফৰ্ম নহয়, সেইবাবে উজুতি খাবাই। Thank you.
इस नाटक को प्रस्तुत करने वाले कलाकारों के साथ ही इस नाटक के निर्देशक श्री सीमांत फुकन जी मंच पर हम लोगों के साथ मौजूद हैं। साथ ही बड़े हर्ष के साथ बताना पड़ेगा आपको कि आज हम लोगों के बीच में राष्ट्रीय नाट्य विद्यालय के पूर्व स्नातक एवं प्रसिद्ध रंगकर्मी श्री लोकेन्द्र त्रिवेदी जी हम लोगों के बीच मौजूद हैं। लोकेन्द्र जी से अनुरोध है कि वो कृपया मंच पर आए और इस नाटक के निर्देशक को फूलों का गुलदस्ता एवं जश्न बचपन नाट्य उत्सव का स्मृति चिन्ह देकर उन्हें सम्मानित करें। लोकेन्द्र त्रिवेदी जी उत्सव के सर्टिफिकेट एवं खूबसूरत गुलाब के फूलों से सम्मानित करें। प्रांजु बोरा, आशा बोरा, देवव्रत, अलंकिता पॉल जी, अविनाश शर्मा, आदित्य कौशिक, विराज, अरिंदम शर्मा, प्रवीण गोस्वामी, दीपक हजारिका, रातू फुकन, कृष्णा, दीपक शर्मा, प्रभात फुकन, अरुण शर्मा, रंजू पाठक, पवित्र फुकन, शांतु मुनि, शांतु मुनि शर्मा, प्रज्ञा सुंदर हजारी, इति मुनि फुकन, गौतम बोरा, शांतमोहिनी शर्मा, प्रशांत फुकन, रोमे, प्रभात कुमार फुकन, थैंक यू सर फॉर बीइंग विद अस। और राष्ट्रीय नाट्य विद्यालय संस्कार रंगचोरी की तरफ से आप सभी कलाकारों को बहुत बहुत धन्यवाद कि आप अपनी प्रस्तुति इस जश्न बचपन नाट्य उत्सव पर लेकर आए, धन्यवाद। साथ ही आप दर्शकों को सूचित करना चाहेंगे कल शाम